পৰৱৰ্তী খবৰ সিলচৰ মেডিকেল কলেজত আৰম্ভ হ'ব প্লাজমা থেৰাপী ইতিমধ্যে হস্পিটালখনলৈ অনা হৈছে প্লাজমা থেৰাপীৰ মেচিন কৰোনাৰ পৰা আৰোগ্য লাভ কৰা লোকক প্লাজমা দান কৰিবলৈ আহ্বান জনাইছে মন্ত্ৰী পীয়ুষ হাজৰিকাই মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে সোমবাৰে বৰাকত উপস্থিত হয় মন্ত্ৰীগৰাকী তেওঁ সিলচৰ মেডিকেল কলেজ হস্পিটাল পৰিদৰ্শন কৰে এতিয়ালৈকে সিলচৰ মেডিকেল কলেজ হস্পিটালত 503জন কৰোনা ৰোগীৰ চিকিৎসাধীন হৈ আছে প্লাজমা থেৰাপী আৰম্ভ হ'ব সিলচৰ মেডিকেল কলেজ হস্পিটালত হস্পিটালখনলৈ ইতিমধ্যে প্লাজমা থেৰাপীৰ মেচিন অনা হৈছে আৰু কৰোনাৰ পৰা আৰোগ্য লাভ কৰা লোকসকলক প্লাজমা দান কৰিবলৈ ইতিমধ্যেই ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীয়ুষ হাজৰিকাই আহ্বান জনাইছে মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে সোমবাৰে বৰাকত তেওঁ উপস্থিত হৈছে আৰু সিলচৰ মেডিকেল কলেজ হস্পিটাল তেওঁ পৰিদৰ্শন কৰিছে এতিয়ালৈকে সিলচৰ মেডিকেল কলেজ হস্পিটালত 503জন কৰোনা ৰোগী চিকিৎসাধীন হৈ আছে এতিয়া বানৰ খবৰ গোৱালপাৰা জিলাত অব্যাহত আছে বানৰ তাণ্ডৱ জিলাখনৰ বান পৰিস্থিতি বুজ লোৱাৰ উদ্দেশ্যে সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি দীপাংকৰ নাথে সোমবাৰে কেইবাটাও বানপীড়িত অঞ্চল পৰিদৰ্শন কৰে ইয়াৰ উপৰিও আছুৰ সভাপতিগৰাকীয়ে টিপলাইত পানীত পৰি মৃত্যু হোৱা এগৰাকী ছাত্ৰৰ পৰিয়ালৰ ঘৰত উপস্থিত হৈ পৰিয়ালটোৰ খা খবৰ লয় উল্লেখযোগ্য যে 15 জুলাইত ৰংজুলিৰ টিপলাইত এগৰাকী ছাত্ৰ দুৰ্ঘটনাবশতভাৱে পানীত পৰি কৰুণ মৃত্যু সাৱটিবলগীয়া হৈছে সোমবাৰে আছুৰ সভাপতি দীপাংকৰ নাথ দুৰ্ভগীয়া পৰিয়ালটোৰ ঘৰত উপস্থিত হৈ সমবেদনা জ্ঞাপন কৰে ইফালে পৰিয়ালটোৰ ঘৰত আজিলৈকে প্ৰশাসনৰ কোনো লোক উপস্থিত হৈ খবৰ নোলোৱাত কিয় প্ৰকাশ কৰিছে পৰিয়ালটোৱে তেওঁ অৱশ্যে অতি শীঘ্ৰে দুৰ্ভগীয়া পৰিয়ালটোৰ সহায়ৰ হাত আগবঢ়োৱাৰ কথাও প্ৰশাসনক আহ্বান জনোৱাৰ লগতে দুৰ্ভগীয়া ছাত্ৰজনৰ অধ্যয়নৰত কনিষ্ঠ ভাতৃ আৰু ভগ্নীক পৰিয়ালটোক সহায়ৰ হাত আগবঢ়াই সকাহ দিয়াৰ বাবে জিলা প্ৰশাসনক আহ্বান জনাইছে ইয়াৰ উপৰিও পৰিয়ালটোক শীঘ্ৰে এককালীন সাহায্য আগবঢ়াবলৈ চৰকাৰক দাবী জনাইছে দীপাংকনাথে অসম চৰকাৰৰ ওচৰত আমি দাবী জনাইছোঁ অতি শীঘ্ৰে এওঁলোকৰ পৰিয়ালটোক সকাহ দিয়াৰ ব্যৱস্থা কৰক এককালীন সাহায্য দিয়াৰ ব্যৱস্থা কৰক আৰু এই কথাটো মানৱীয় কথা গতিকে এখন চৰকাৰ এখন বৰ্তি আছে চৰকাৰৰ যিসকল প্ৰশাসনিক কথাৰ লগত জড়িত আৰু একেবাৰে ওচৰৰ প্ৰশাসনিক বুলি কোৱাৰ লগে লগে ৰংজুলিত এটা SDC অফিচ আছে বা এটা ব্লক আছে তেওঁলোকৰ ফালৰ পৰাও কোনো ধৰণৰ এই কথাটোত ব্যৱস্থা গ্ৰহণ কৰা নাই গতিকে আমি সেইকাৰণে কৈছোঁ অতি শীঘ্ৰে গোৱালপাৰা জিলা প্ৰশাসন আৰু অসম চৰকাৰে এই পৰিয়ালটোক সকাহ দিয়াৰ ব্যৱস্থা কৰক